নমস্কাৰ। জয় জয়তে মই গৌৰৱ সন্মিলিত সমাজক সাম্প্ৰতিক সময়ৰ এটা অতি প্ৰাসংগিক বিষয়ৰ ওপৰত বক্তৃতা অনুষ্ঠানৰ আয়োজন কৰাৰ কাৰণে আন্তৰিক অভিনন্দন আৰু কৃতজ্ঞতা জ্ঞাপন কৰিলোঁ। প্ৰতিভাশালী যুৱক গৌৰৱ গগৈৰ স্মৃতিত প্ৰতিষ্ঠিত এই অনুষ্ঠানে জন্মলগ্নৰ পৰা বিভিন্ন জনহিতৈষী কাম কাজ কৰি আহিছে। মই তেওঁলোকৰ প্ৰচেষ্টাৰ শলাগ ললোঁ। আজিৰ বক্তৃতা অনুষ্ঠানৰ মোৰ বক্তব্য ৰাখিবলগীয়া বিষয়টো হৈছে ভাৰতীয় অৰ্থনীতিত COVID-19ৰ প্ৰভাৱ আৰু কিছু ইতিবাচক খবৰ। ভাৰতীয় অৰ্থনীতিত COVID-19ৰ প্ৰভাৱৰ বিষয়ে আলোচনা কৰিবলৈ হলে আমি প্ৰথমে মাৰ্চৰ 24 তাৰিখলৈ ঘূৰি যাব লাগিব। COVID-19ৰ সংক্ৰমণৰ পৰিপ্ৰেক্ষিতত প্ৰধানমন্ত্ৰী ডাঙৰীয়াই দেশখনত লকডাউনৰ ঘোষণা কৰিছিল, কিন্তু এই লকডাউনৰ ঘোষণা দেশখনৰ অনানুষ্ঠানিক খণ্ডৰ শ্ৰমিকসকল আৰু প্ৰব্ৰজিত শ্ৰমিকসকলৰ কাৰণে একেবাৰে আকস্মিক ঘটনা আছিল। এই শ্ৰমিকসকলে লকডাউনৰ সময়ত কাম হেৰুৱালে, তেওঁলোকৰ হাতত খাদ্য কিনিবলৈ ধনৰ অভাৱ ঘটিল, তেওঁলোকে ঘৰলৈ উভতি যাবলৈ বিচাৰিলে, কিন্তু তেওঁলোকৰ নিজৰ ৰাজ্যলৈ ঘূৰি যাবলৈ উপায় নাছিল কাৰণ বাছ সেৱা আৰু ৰেল সেৱা বন্ধ হৈছিল। COVID-19ৰ সংক্ৰমণৰ পৰিপ্ৰেক্ষিতত আৰোপ কৰা প্ৰতিবন্ধকতাসমূহৰ কাৰণে তেওঁলোকে আহি কোনো এখন ৰাজ্যৰ সীমান্তত ৰৈ যাবলগীয়া হৈছিল, ৰাস্তাত আধা বাটতে ৰৈ যাবলগীয়া হৈছিল, তেওঁলোকে বিভিন্ন আশ্ৰয় শিবিৰত আশ্ৰয় ল'বলগীয়া হৈছিল আৰু জুনৰ 5 তাৰিখলৈ তেওঁলোক মুঠ 26 লাখ শ্ৰমিক বিভিন্ন অস্থায়ী শিবিৰত থাকিবলগীয়া হৈছিল। এই প্ৰব্ৰজিত শ্ৰমিকসকলৰ বিষয়ে আগতে আমাৰ ধাৰণা নাছিল কাৰণ চৰকাৰৰ হাতত প্ৰব্ৰজিত শ্ৰমিকৰ কোনো তথ্য নাছিল। সেইকাৰণে লকডাউনৰ ঘোষণা কৰাৰ সময়ত আমি বা চৰকাৰে এইটো অনুমান কৰিব পৰা নাছিল যে প্ৰব্ৰজিত শ্ৰমিকসকল এইদৰে ক্ষতিৰ সন্মুখীন হ'ব, তেওঁলোকে কাম হেৰুৱাব, তেওঁলোকৰ বাবে খাদ্যৰ অভাৱ হ'ব। আইএলৰ মতে আমাৰ দেশৰ 40 মিলিয়ন শ্ৰমিক অতি দৰিদ্ৰৰ শাৰীলৈ অৱনমিত হ'ব। অৰ্থনীতিত COVID-19ৰ প্ৰভাৱৰ বিষয়ে আলোচনা কৰিবলৈ আটাইতকৈ সহজ উপায়টো হৈছে GDPৰ ওপৰত তাৰ প্ৰভাৱ আলোচনা কৰা। 2020-21 বৰ্ষত আমি দেখা পাওঁ যে প্ৰথম কোৱাৰ্টাৰটোতে GDP হ্ৰাস পাইছে 23.9% আৰু এই হ্ৰাস হৈছে G20 দেশবিলাকৰ ভিতৰত সৰ্বোচ্চ। কেৱল কৃষি খণ্ডৰ ক্ষেত্ৰত আমি দেখা পাওঁ যোগাত্মক কথা, কৃষি খণ্ডৰ বিকাশ হৈছে 3.4%। আনহাতে ফেক্টৰী বিকাশ 39.3% হ্ৰাস পাইছে, নিৰ্মাণ খণ্ড হ্ৰাস পাইছে 50.3%, বাণিজ্য হোটেল আৰু যোগাযোগ খণ্ডত আমি দেখা পাওঁ 47% হ্ৰাস। অৱশ্যে এই নিম্নগামী প্ৰৱণতা 2018-19 চনৰ পৰাই আৰম্ভণি হৈছিল, কিন্তু COVID-19ৰ সংক্ৰমণৰ পৰিপ্ৰেক্ষিতত এই নিম্নগামী প্ৰৱণতাই যেন এক ঠেলা এক বলহে লাভ কৰিলে। এই সময়ছোৱাত আমি দেখা পাওঁ অকল অনানুষ্ঠানিক খণ্ডৰ শ্ৰমিকেই যে কাম হেৰুৱাইছে ঠিক তেনে নহয়। আমি যাক হোৱাইট কালাৰ জব বুলি কওঁ, সেই হোৱাইট কালাৰ জব কৰা কৰ্মচাৰীসকলেও কাম হেৰুৱাইছে আৰু এই কৰ্মচাৰীসকল হৈছে কনজিউমাৰ ক্লাছ, উপভোক্তা শ্ৰেণী। গতিকে তেওঁলোক যিহেতু কৰ্মহীন হৈছে, গতিকে দেশখনত চাহিদা কমিছে। আনহাতে আমি যিসকল ঔদ্যোগিক লেবাৰ, তেওঁলোকৰ কথা বিবেচনালৈ আনিলে দেখোঁ যে প্ৰায় 5 মিলিয়ন ঔদ্যোগিক শ্ৰমিকে কাম হেৰুৱাইছে আৰু এই শ্ৰমিকসকলে কাম হেৰুওৱা মানে এই কথাটোৱেই বুজায় যে MSME খণ্ড বিপদৰ সন্মুখীন হৈছে। এতিয়া আহোঁ যে চৰকাৰে ইয়াৰ বাবে কি ব্যৱস্থা লৈছে। ৰাজ্য চৰকাৰৰ দিশৰ পৰা আমি দেখা পাওঁ যে ৰাজ্য চৰকাৰসমূহে ঘাইকৈ কেন্দ্ৰীয় চৰকাৰৰ আঁচনিসমূহৰ মাধ্যমতেই ৰাজ্যসমূহলৈ ঘূৰি অহা প্ৰব্ৰজিত শ্ৰমিকসকললৈ কাম কৰ্মসংস্থান আগবঢ়াবলৈ চেষ্টা কৰিছে। আকৌ কেন্দ্ৰীয় চৰকাৰে কেতবোৰ নতুন আঁচনি ঘোষণা কৰিছে আৰু তাত দেখা পাওঁ যে গৰীব কল্যাণ ৰোজগাৰ যোজনাৰ অধীনত আমাৰ ৰেল বিভাগত বৃহৎ পৰিমাণৰ নিযুক্তি হৈছে। সেইটো এটা অৱশ্যে ইতিবাচক কথা। আকৌ ৰাজ্য চৰকাৰসমূহে চাহিদা বৃদ্ধিৰ বাবে বা নিযুক্তিৰ বাবে বৃহৎ পৰিমাণৰ বিনিয়োগ আৰু ব্যয় কৰিবলৈ অসমৰ্থ। এইকাৰণেই যে তেওঁলোকৰ নিজৰ বিত্তীয় ঘাটি বহুত বেছি। এই ৰাজ্যসমূহে 15 লাখ কোটি টকাৰ GST
ক্ষতিপূৰণ পাবলৈ আছে আৰু কেন্দ্ৰীয় চৰকাৰে এই সময়ত জনাই দিছে যে সেয়া সম্ভৱ নহয়। গতিকে কি হ'ল যে কেন্দ্ৰীয় বেংকৰ এটা বিশেষ সুবিধাৰ আশ্ৰয় লৈ তেওঁলোকে ঋণ ল'ব আৰু ইতিমধ্যে 21খন ৰাজ্যই 97,000 কোটি টকাৰ এনেধৰণৰ বিশেষ সুবিধা গ্ৰহণৰ বাবে সন্মতি প্ৰদান কৰিছে। জি এছ টি ক্ষতিপূৰণ পোৱাৰ লগে লগে এই ঋণৰ পৰিপূৰণ হ'ব। আনহাতে কেন্দ্ৰীয় চৰকাৰে দেখিছে যে যদি এই প্ৰব্ৰজিত শ্ৰমিকসকল তেওঁলোক কৰ্মক্ষেত্ৰলৈ ঘূৰি নাহে তেতিয়াহ'লে দেশত চাহিদা নাবাঢ়ে, কাৰণ এই লোকসকল কামলৈ ঘূৰি আহিলে তেওঁলোকে উৎপাদন কৰিব, নিয়োগ বাঢ়িব, আয় বাঢ়িব আৰু তাৰ পৰিপ্ৰেক্ষিতত অৰ্থনীতিখনত চাহিদা বাঢ়িব। গতিকে চৰকাৰে তেওঁলোকক কৰ্মসংস্থান আগবঢ়াব লাগিব। তাৰ বাবে চৰকাৰে আৰু এটা ক্ষেত্ৰত ব্যয়ৰ কথা ভাবিছে, সেয়া হৈছে ইনফ্ৰাষ্ট্ৰাকচাৰ বা আন্তঃগাঁথনি খণ্ড। গতিকে বৃহৎ পৰিমাণৰ ব্যয় তেওঁলোকে অৱশ্যেই স্বাস্থ্য খণ্ডত কৰি আছে, আন্তঃগাঁথনি খণ্ডত এতিয়া তেওঁলোকে ব্যয় কৰিব বিচাৰিছে। এটা কথা উনুকিয়াব বিচাৰোঁ যে স্বাস্থ্য খণ্ডটো আন্তঃগাঁথনিতে পৰে আৰু স্বাস্থ্য সেৱাটোৰ লগতে স্বাস্থ্য আন্তঃগাঁথনিৰ লগতে আৰু বিভিন্ন আন্তঃগাঁথনি তেওঁলোকে ব্যয় কৰিব বিচাৰিছে আৰু সেইকাৰণে চৰকাৰে ইতিমধ্যে ইনফ্ৰাষ্ট্ৰাকচাৰ ইনভেষ্টমেণ্ট বেংকৰ পৰা $750 মিলিয়ন ঋণ লৈছে। কেন্দ্ৰীয় চৰকাৰৰ হাতত আৰু বিকল্প আছে, তেওঁলোকে নিৰ্বিয়োজনৰ প্ৰচেষ্টাও আৰম্ভ কৰিছে, তাৰ লগতে তেওঁলোকে বিভিন্ন আন্তৰ্জাতিক অনুষ্ঠানৰ পৰাও ঋণ ল'ব পাৰে আৰু যদি তাৰে নহয় তেতিয়া তেওঁলোকে ঘাটি মৌদ্ৰিকীকৰণ কৰিব পাৰে। কিন্তু আমাৰ দেশত যিহেতু মুদ্ৰাস্ফীতি কভিড-19ৰ পৰিপ্ৰেক্ষিতত 6.7% বৃদ্ধি পাইছে, গতিকে এই মুহূৰ্তত অন্তত এই পৰামৰ্শ দিব নোৱাৰি। এইখিনিতে এটা কথা উল্লেখ কৰিবলগীয়া যে কভিড-19ৰ পৰিপ্ৰেক্ষিতত চাহিদা হ্ৰাস পোৱা স্বত্তেও মুদ্ৰাস্ফীতি এইকাৰণেই হৈছে যে এতিয়া যোগান কম, যোগান নাই বাবে মুদ্ৰাস্ফীতি হৈছে, দ্ৰব্য দৰ বৃদ্ধি পাইছে। এতিয়া অসমৰ অৰ্থনীতিত কভিড-19ৰ প্ৰভাৱ কেনেধৰণৰ? আমি যদি এডভাইচৰী কমিটি ফৰ ৰিভাইটেলাইজেশ্যন অফ দ্য ইকনমি অফ আসামৰ তথ্যলৈ চাওঁ তেতিয়াহ'লে অসমৰ বিত্তীয় হানি হৈছে 32,167 কোটি টকা। তাৰ ভিতৰত সৰ্বোচ্চ ক্ষতি হৈছে কৃষি, বন আৰু খনিৰ ক্ষেত্ৰত আৰু সেয়া হৈছে 8,175 কোটি টকা। ফেক্টৰী খণ্ডৰ ক্ষেত্ৰত লোকচান হৈছে 7,546 কোটি টকা। আনহাতে যদি আমি চাহ উদ্যোগৰ ক্ষেত্ৰত চাওঁ, চাহ উদ্যোগৰ ক্ষেত্ৰত লোকচান হৈছে 1,200 কোটি টকা। আন দুটা খণ্ড বিশেষভাৱে ক্ষতিগ্ৰস্ত হৈছে, অসমৰ 10.9 লাখ ঘৰ মানুহ বস্ত্ৰ উদ্যোগৰ লগত প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে জড়িত। এই লোকসকল এতিয়া বিপদৰ সন্মুখীন হৈছে কাৰণ কেঁচামালৰ অভাৱ আৰু চাহিদা নাই। শুৱালকুছিৰ বস্ত্ৰ উদ্যোগ বিশেষভাৱে ক্ষতিগ্ৰস্ত হৈছে। পৰিৱেশ্য কলা হৈছে আনটো খণ্ড আৰু এই ক্ষেত্ৰত দেখা পাওঁ ভ্ৰাম্যমান নাট্য দলসমূহে যিহেতু তেওঁলোকৰ নাট পৰিৱেশন কাৰ্যসূচী চলাই নিব পৰা নাই, যোৱা বছৰ নোৱাৰিলে আৰু এইবাৰ আৰম্ভই কৰিব পৰা নাই, গতিকে তেওঁলোকে এই 9,000 কৰ্মচাৰীক একধৰণৰ কামৰ পৰা বিতাৰণ কৰাৰ নিচিনাই হৈছে, কাৰণ এই 9,000 লোকে এতিয়া কৰ্ম নিয়োজিত হৈ থকা নাই, তেওঁলোকে তেওঁলোকৰ দৰমহা পোৱা নাই। গতিকে এই ভ্ৰাম্যমান নাট্য দলৰ লগত জড়িত কলা কুশলী আৰু শিল্পীসকল বিশেষভাৱে ক্ষতিগ্ৰস্ত হৈছে। অসম চৰকাৰৰ এই উপলব্ধি আছে, সেইকাৰণে অসম চৰকাৰে কেতবোৰ বিকল্পৰ কথা ভাবিছে। তেওঁ অসম চৰকাৰে অসমলৈ ঘূৰি অহা প্ৰব্ৰজিত শ্ৰমিকসকলক আগবঢ়াব পৰা সুবিধাটো হৈছে এম জি এনৰেগাৰ সুবিধা আৰু এই সুবিধা তেওঁলোকে দিব বিচাৰিছে আৰু এম জি এনৰেগাৰ অধীনত তেওঁলোকে নতুন নতুন কেতবোৰ কাম অন্তৰ্ভুক্ত কৰিও লৈছে। আৰু এটা কথা হৈছে যে তেওঁলোকে কৃষি খণ্ডত সৰ্বাধিক গুৰুত্ব দিছে আৰু কৃষিৰ বজাৰীকৰণ এই কথাটোৱেই এই সময়ত গুৰুত্ব পাইছে, আজি অত বছৰ এই কথাটোৱেই গুৰুত্ব পোৱা নাছিল। আনহাতে চতুৰ্থ শ্ৰেণীৰ কৰ্মচাৰীৰ পৰা আৰম্ভ কৰি বিষয়া পৰ্যায়লৈকে চৰকাৰে বিভিন্ন পদবীৰ বাবে বিজ্ঞাপন দিছে আৰু আশা কৰা হৈছে যে যিসকল শিক্ষিত নিবনুৱা ঘূৰি আহিছে তেওঁলোকে এইবিলাকত কাম পাব, কৰ্মসংস্থান পাব আৰু আমাৰ দেশত ইতিমধ্যে থকা 1,00,000 নিবনুৱাৰ বাবে এটা বাট মুকলি হ'ব। আৰু যিসকল IT বা কম্পিউটাৰ শিক্ষাৰ শিক্ষিত লোক অসমলৈ আকৌ ঘূৰি আহিছে তেওঁলোককো নিয়োজিত কৰিবৰ কাৰণে চৰকাৰে প্ৰয়াস কৰিছে। এতিয়া আহোঁ কভিড-19ে সৃষ্টি কৰা কেতবোৰ ইতিবাচক খবৰলৈ। এইটো নহয় যে কভিড-19ে অৰ্থনীতি কেৱল নেতিবাচক প্ৰৱণতাহে সৃষ্টি কৰিলে, ইয়াত কোনো ইতিবাচক কথা নাই। একচুৱেলি ই এক ইতিবাচক চিন্তাৰ আৰম্ভণি
ঘটালে। মই প্ৰথমতে ক'ব বিচৰা কথাটো হৈছে আত্মনিৰ্ভৰশীল ভাৰতৰ স্বপ্ন। আত্মনিৰ্ভৰ ভাৰতৰ স্বপ্ন বুলি ক'লে আমি এইটো নুবুজাওঁ যে ভাৰতৰ পৃথিৱীৰ অন্যান্য দেশৰ লগত কোনো আন্তঃৰাষ্ট্ৰীয় বাণিজ্যৰ সম্পৰ্ক নাথাকিব। ই বুজায় যে ভাৰতে অন্যান্য দেশৰ লগত প্ৰতিযোগিতা কৰিব, কিন্তু নিজৰ শক্তিৰ ভিত্তিত। আন এটা যুগাত্মক কথা হৈছে যে পৃথিৱীৰ বাকী দেশবিলাকে ভাৰতৰ 137 কোটি জনসাধাৰণৰ যদি বজাৰখন পাব লাগে, তেনেহ'লে তেওঁলোকে ভাৰতৰ কোম্পানীসমূহকো তেওঁলোকৰ বজাৰখন মুকলি কৰি দিব লাগিব। ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে প্ৰতিখন ৰাজ্যৰ প্ৰতিখন জিলাত পৰা এটা বিশেষ দ্ৰব্য উৎপাদন কৰা আৰু সেই দ্ৰব্যটো বজাৰীকৰণ কৰাৰ এক নতুন আঁচনি আৰম্ভ কৰিব বিচাৰিছে। ইয়াৰ জৰিয়তে ফেক্টৰী খণ্ডই 20 লাখ কোটি টকাৰ এক উপহাৰ লাভ কৰাৰ নিচিনা কথা হ'ব। আনহাতে আজি ইমান বছৰে স্বাস্থ্য, গৃহ আৰু শিক্ষা খণ্ডই পৰ্যাপ্ত গুৰুত্ব নাপালে। স্বাস্থ্যখণ্ডত GDPৰ 2.5% কম ব্যয় কৰি অহা হৈছিল আৰু এতিয়া চৰকাৰৰ এই উপলব্ধিটো হৈছে যে এই অৱহেলিত খণ্ডকেইটাকে আটাইতকৈ বেছি গুৰুত্ব দিয়াৰ প্ৰয়োজন আৰু সেই প্ৰচেষ্টা আমি দেখা পাইছোঁ। প্ৰব্ৰজিত শ্ৰমিকসকল লকডাউনৰ সময়ছোৱাত আৰু আনলকৰ সময়তো ক্ষতিগ্ৰস্ত এইকাৰণেই হৈছে কাৰণ তেওঁলোকৰ বিষয়ে আমাৰ হাতত তথ্য নাই। শ্ৰম মন্ত্ৰালয়ে ইতিমধ্যে তেওঁলোকৰ এক তথ্যভিত্তি তৈয়াৰ কৰিবৰ কাৰণে প্ৰচেষ্টা আৰম্ভ কৰিছে আৰু এটা কথা আমি লক্ষ্য কৰোঁ যে ৰাজ্যসমূহে নিজাববীয়া কেতবোৰ উদ্ভাৱনীমূলক ব্যৱস্থাৰো হাতত লৈছে। আমি দেখা পাওঁ যে ঝাৰখণ্ড, মধ্যপ্ৰদেশ, উত্তৰ প্ৰদেশৰ দৰে ৰাজ্যসমূহে কি কৰিছে, তেওঁলোকে তেওঁলোকৰ ৰাজ্যলৈ ঘূৰি অহা প্ৰব্ৰজিত শ্ৰমিকসকলক কাম দিবৰ বাবে তেওঁলোকে নিজেই নিয়োগকৰ্তাৰ লগত চুক্তিত অৱতীৰ্ণ হৈছে যে নিয়োগকৰ্তাই শ্ৰমিকসকলক গৃহ দিব, স্বাস্থ্যসন্মত গৃহ বাসগৃহৰ যোগান ধৰিব, তেওঁলোকক ছাটাই কৰিলে তাৰ ক্ষতিপূৰণ দিব আৰু তেওঁলোকৰ অসুখ বিসুখ হ'লে যি তেওঁলোকক নিৰাপত্তা প্ৰদান কৰিব। চ' গতিকে আমি দেখা পাওঁ যে কেন্দ্ৰীয় চৰকাৰৰ সহায় নোলোৱাকৈ ৰাজ্য চৰকাৰে নিজেই নিজা হস্তক্ষেপেৰে এই নিয়োগকৰ্তাৰ লগত যি চুক্তিত অৱতীৰ্ণ হৈছে সেই চুক্তিয়ে আমাৰ এই শ্ৰমিকসকলৰ জীৱন সুৰক্ষিত কৰিব। মই ভাবোঁ যে দেশখনৰ বাকী ৰাজ্যসমূহেও এই 3খন ৰাজ্যৰ উদাহৰণ অনুকৰণ কৰা উচিত। আৰু এটা কথা লক্ষ্য কৰা যায় যে এই সময়ছোৱাত চৰকাৰে যিসকল প্ৰব্ৰজিত শ্ৰমিক আছে বা যিসকল প্ৰব্ৰজিত শ্ৰমিক আকৌ কৰ্মক্ষেত্ৰলৈ ঘূৰি যাবলৈ ওলাইছে তেওঁলোকৰ বাবে এফৰ্ডেবল ৰেণ্টেল হাউচিং কমপ্লেক্সৰ ব্যৱস্থা কৰাৰ প্ৰচেষ্টা হাতত লৈছে আৰু ইতিমধ্যে কিছুসংখ্যক শ্ৰমিকলৈ এনেকুৱা হাউচিং কমপ্লেক্স আগবঢ়োৱাও হৈছে। এইসমূহ খবৰক মই ইতিবাচক খবৰ বুলি গ্ৰহণ কৰোঁ। এতিয়া কথাটো হৈছে ভাৰতীয় অৰ্থনীতিত COVID-19ৰ প্ৰভাৱ কিমান দিনলৈ থাকিব সেই কথাটো কোনেও নিশ্চয়কৈ ক'ব নোৱাৰে। কোনোমতে এয়া 3 বছৰলৈও থকাৰ সম্ভাৱনা আছে। গতিকে আজিৰ তাৰিখত আমি ক'ব নোৱাৰোঁ COVID-19ৰ প্ৰভাৱ ভাৰতীয় অৰ্থনীতিত কিমান বছৰলৈকে থাকিব, কিন্তু এই প্ৰভাৱ কমিবলৈ হ'লে, অৰ্থনীতিয়ে এক গতি লাভ কৰিবলৈ হ'লে অৰ্থনীতিত চাহিদা বাঢ়িব লাগিব আৰু চাহিদা বঢ়া ক্ষেত্ৰতো আৰু এটা কথাই অৱদান আগবঢ়ায়, সেয়া হৈছে অৰ্থনীতিৰ পৰিৱেশ। অৰ্থনীতিত যদি ইতিবাচক চিন্তাৰ সম্প্ৰসাৰণ হয় তেতিয়াহ'লে অৰ্থনীতিখনত এক ইতিবাচক পৰিৱেশ থাকে, বিনিয়োগ উৎসাহিত হয়। গতিকে যদি প্ৰতিজন ব্যক্তি চৰকাৰে নিৰ্ধাৰণ কৰি দিয়া সামাজিক ব্যৱধানৰ নিয়মকে ধৰি সকলোবিলাক নিয়ম মানি চলি নিজৰ কাম কাজত নিয়োজিত হয় তেতিয়াহ'লে অৰ্থনীতিৰ বিভিন্ন খণ্ড অন্ততঃ চলি থাকিব, হাজাৰ হাজাৰ লোকে নতুনকৈ কাম হেৰুৱাব লগা নহ'ব আৰু সেইটো অৰ্থনীতিৰ বাবে এতিয়া বৰ প্ৰয়োজনীয় কথা। আপুনি মই দৰে যিসকল জনসাধাৰণ আছো তেওঁলোকে ভাৰতীয় অৰ্থনীতিলৈ আগবঢ়োৱা পৰা এইটোৱে হ'ব আটাইতকৈ ডাঙৰ অৱদান। এইখিনি কথাৰে মই আজিৰ মোৰ বক্তব্য ইমানতে সামৰণি মাৰিলোঁ আৰু গৌৰৱ সন্মিলিত সমাজৰ উত্তৰোত্তৰ কামনা কৰিলোঁ।